আজি কি বুলিনো আৰম্ভ কৰোঁ মই বুজিয়ে পোৱা নাই। আমাৰ মাজত আৰু আমাৰ মৰমৰ জুবিন দা নাই, ক'বলৈকে কিবা বুকুখন বিষাই যায়গৈ। বহুত সোনকালে প্ৰভুৱে লৈ গ'লগৈ, তাতকৈ আমাৰ বোৰক লৈ যোৱা হ'লেও হয়, বহুত কৰিবলগীয়া থাকি গ'ল। জুবিন দাৰ গান শুনি শুনিয়ে ইমানটো হ'লোহি। শৈশৱ, কৈশোৰ, যৌৱন প্ৰতিটো বেলাতেই জুবিনৰ গান শুনি শুনি, জুবিন দাৰ গান শুনি শুনিয়ে ডাঙৰ হোৱা। জুবিন দা, তুমি কিয় এনেকৈ গুচি গ'লা আমাক এৰি থৈ? আমাক এতিয়া কোনে গান গাব আমাৰ কাৰণে? ইমান গান গালা তুমি, আৰু আমাক লাগিছিল তোমাৰ গান। ক'বলৈ আৰু ভাষা নাই, একো ওলোৱা নাই মুখৰ পৰা। ডিঙিটোৰ ওচৰতে যেন কথাবোৰ লাগি ধৰিছে, বুকুখন বিষাই যায়গৈ মোবাইলটো চালেই। আজি জুবিন দাক জ্বলাই দিয়া হ'ল, আৰু তেওঁ আজি চিতাক দিয়া হ'ল, তেওঁ আজি পঞ্চভূতত বিলীন হ'ল আৰু আমাৰ মাজত নাই। সদায় জুবিনৰ গান এটা লগাই শুনি শুনি ঘৰত কাম বন কৰোঁ, আজিৰ পৰা কেনেকৈ শুনিম মই? গানটো শুনিলেই বুকুখন বিষাব। জুবিন দাই আগতে কৈ থৈ গৈছে, তেওঁ বোলে ঢুকালে মায়াবিনী গানটো গাব লাগিব বুলি কৈছিলে। আজি গোটেই সমগ্ৰ অসমত মায়াবিনী গানটো লগোৱা হৈছে। মোবাইলটো চালেই কিবা বুকুখন কঁপি উঠে। বিশ্বাসেই কৰিব পৰা নাই যে জুবিন দা আৰু আমাৰ মাজত নাই। সেই ধেমেলীয়া স্বভাৱৰ আপোন আপোন লগা মানুহজন আৰু নাই আমাৰ মাজত। সকলোৱে একেলগে মায়াবিনীটো গাব লাগে আৰু। মায়াবিনী দেখা পালো তোমাৰ ছবি, দেখা দিলা গোপনে আহি, তুমি যে মোৰ খোপান মনৰ নিয়ৰৰে চেষ্টাটো পাল, নামি আহা মনৰে মুটি পোৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ ৰঙৰে আপোন নিজানৰ গান মোৰ সেই হ'ব। জুবিন দা, তুমি য'তেই আছা শান্তিত থাকা। তোমাৰ আত্মাই যেন সদগতি লাভ কৰক, শান্তি লাভ কৰক। শান্তি মনেৰে তুমি ধুনীয়াকৈ থাকা। আমাৰ মাজত সদায় তুমি জীয়াই থাকিবা। কেতিয়াও তোমাক অসমীয়া জাতিটোৱে পাহৰি নাযায়। অসম যেতিয়ালৈকে থাকিব, অসমীয়া জাতি যেতিয়ালৈকে থাকিব, তুমি যেতিয়ালৈকে থাকিবা, সদায় আমাৰ মাজত থাকিবা। হঠাতে হেৰাল কিনিলো মোৰ চোতালৰে জোনাক, ঠাইতে অচিনাতম খাই আগচিৰে শিৰো, মুগ্ধ হিয়া মোৰ কোনে চুমি যায়, মুগ্ধ হিয়াত ৰৈ কোনে জমি চাই, বুকুতে অগ্নি জ্বলা তেজ মঙহৰে মৰম নেওচি জ্বলি জ্বলি ৰ'ল মাথো চাই। সংগীত মানেই জুবিন দা, আৰু জুবিন দা মানেই সংগীত, আৰু আমাৰ অসম বুলি ক'লেই জুবিন দা। জুবিন দাৰ অনুৰাগীয়ে গুৱাহাটীত চমক দেখুৱালে বিশ্ব দৰবাৰত যে এজন মানুহক মানুহে কিমান বেছি ভাল পাব পাৰে। 15 লাখ মানুহ একেলগে গোট খাইছে, অল্প ডাঙৰ কথা নাই। এজন মানুহক কিমান বেছি ভাল পাব লাগিব। প্ৰেমৰ শক্তি দেখুৱালে জুবিন অনুৰাগীয়ে। আজি অসমে কান্দিছে, অসমীয়াই সুধা আজি উদং হ'ল। অসম সন্তান গ'লগৈ আমাৰ মাজৰ পৰা, কিন্তু সদায় হৃদয়ত থাকিব প্ৰতিজন অসমীয়াৰ। জুবিন কেতিয়াও মৰিব নোৱাৰে, জুবিন অমৰ। আজি অসমৰ প্ৰত্যেক ঘৰ মানুহেই কান্দিছে। প্ৰত্যেক ঘৰ মানুহত এনেকুৱা এটা অনুভৱ হৈছে যেন ঘৰৰে কোনোবা নাইকিয়া হৈছে। তেওঁৰ প্ৰত্যেকটো গানতে আছিলে যন্ত্ৰণা, মৰম, ভালপোৱা, সুখ দুখৰ অনুভৱ, শৈশৱ, ল'ৰালি, যৌৱন সকলোবোৰ আছিলে। পাখি পাখি মন, পাখি লগা মোৰ মন, পাখি মেলি যাউৰি উৰি, পাখি মেলি যাউৰি, দেউতাৰ হাঁহিৰে আইহঁতে উমলি, ৰ'দে বৰষুণে ধেমালি, মোৰ তেওঁ আটাইতকৈ ভাল লগা গানটো আছিলে শৰতৰে এটি। মই সেইটো অকণমান গুণগুণাই দিছোঁ। সেইটো গান শুনিলে মোৰ ইমানেই বেছি কিবা এটা বেলেগ অনুভৱ হয়, মই বুজাব নোৱাৰোঁ সেইটো। শৰতৰে এটি
ৰঞ্জন লিখিব খুজি থমকি হেৰ বাৰে বাৰে কবিতা প্ৰেম হৰথৰে এটি হেমেকা ৰাতি শুনিছোঁ নিয়ৰে ৰঞ্জন। জুবিন দা, তুমি আকৌ আহিবা, আমাৰ অসমতে আকৌ জন্ম ল'বা, আকৌ আমাৰ মাজত গান গাবা, সেইটোৱেই সকলোৱে আশা কৰিছে, গোটেই অসমবাসী ৰাইজে। জুবিন দাৰ পপীয়া তৰা গানটো মোৰ বহুত বেছি ভাল লাগে, অন্তৰ চুই যোৱা এটা গীত। তুমি যেন পপীয়া তৰা আকাশত বুটিনো, তুমি যেন আৱৰি ধৰা বাহিৰে ভিতৰে বৈ। মই সৰুতে এটা গীত শুনি বহুত বেছি ভাল পাইছিলোঁ আৰু সেইটো গান মই সদায় মোৰ কাৰণে একদম মানে বিশেষ হৈ থাকিব। জুবিনদাৰ সেই গানটো, সেইটো হৈছে মনলে উভতি আহে ল'ৰালি তোৰে মোৰে এটি ধেমালি। জুবিন কেতিয়াও মৰিব নোৱাৰে, জুবিন অমৰ। জয় জুবিন। জয় জুবিন দা, জয় জুবিন দা, জয় জুবিন দা অমৰ হওক। জুবিন দা, তুমি য'তেই আছা কুশলে থাকা, আমাৰ মাজত তুমি সদায় জীয়াই থাকিবা, তুমি আমাৰ মাজত সদায় চিৰসেউজ এজন ব্যক্তি হিচাপে জীয়াই থাকিবা। আজি মই চাব পৰা নাই, তোমাক চিতা দিয়া চাব পৰা নাই, বুকুখন একদম বিষাই গৈছেগৈ, চাব নোৱাৰিলোঁ, অৱশেষত সামৰি দিলোঁ, নোৱাৰোঁ চাব। আকাশে গাতে ল'বৰে মন, সাগৰ তলিত শুবৰে মন, সোণৰ চিলা উৰুৱাই জীৱনে সোণালী হৈ থাকক তোমাৰে মোৰে সময়, বুকুৱে বুকুৱে ৰৈ যায় যেন মধুময়। সাগৰ তলিত শুবৰে মন, সাগৰতেই তেওঁ যেন শেষ হৈ গ'ল। আকাশে গাতে ল'বৰে মন, আকাশেদি উৰি আহিছে তেওঁ, সেই সময়ত আকাশেদি উৰি আহিছে, পানীৰ তেওঁ নিশ্বাস ত্যাগ কৰিছে আৰু এই আজি ভূমিৰ লগত মিলি গৈছে, তেওঁ পঞ্চভূতত বিলীন হৈ গৈছে, যেন তেওঁৰ এই কথাবোৰেই যেন আখৰে আখৰে পালন কৰিলে ভগৱন্তই। শব্দবোৰত কম গভীৰতা সোমাই আছিলেনে বাৰু? কিমান বেছি তেওঁ গভীৰ হয় মানে কোনেও বুজি পাবলৈ নোৱাৰিব, ঢুকি নাপায়গৈ মানে, কেনেকুৱা তেওঁ শব্দৰ মানে কি ক'ম আৰু, শব্দৰ তেওঁৰ শক্তি মানে সেইটো বুজাব নোৱাৰা শক্তি মানে। তুমি চোৱা যেতিয়া দুচকু তুলি মোৰ আকাশ নামি আহে বিজুলি, ৰদে হাঁহে ফুল ফুলে, তুমি আহিলে যে বসন্ত মোৰ যে অন্ত। কিমান যে সুন্দৰ, কেনেকুৱা এটা ধৰণৰ কণ্ঠ পাইছিলে তেওঁ, তেওঁৰ কণ্ঠ কিমান বেছি প্ৰভাৱশালী তেওঁৰ শেষ যাত্ৰাতে তহঁতি গম পালি নহয়। তেওঁৰ শেষ যাত্ৰাত কিমান বেছি শুভাকাংক্ষী অনুৰাগী আহিলে, তেওঁৰ শব্দৰ শক্তি বুজি পালিহঁত নে তহঁতি? পাইছোঁ ককা, ইমান সোনকালে এনেকুৱা এটা দিন আমি দেখিবলৈ পালোঁ, বহুত বেছি দুখ লাগিছে। বন্ধুসকল, আপোনালোকে সকলোৱে কান্দিছে বুজি পাইছোঁ, আমিও এয়া জুবিন দাৰ কাৰণে ভগৱন্তৰ ওচৰত গছি চাকি জ্বলাইছোঁ। মনৰ অনুভৱখিনি এইটো ভিডিঅ'ৰ দ্বাৰাই প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছোঁ, নাজানো কি হৈছে। মোৰ বিশেষকৈ আমাৰ ভাল লগা কেইটামান জুবিন দাৰ গান এই ভিডিঅ'টোৰ জৰিয়তে প্ৰকাশ কৰিলোঁ, বহুত বেছি ভাল লগা, প্ৰত্যেকটো গীতেই ভাল লাগে। তেওঁৰ কেইটামান যোনকেইটা অকণমান গুণগুণাব পাৰোঁ এই ভিডিঅ'টোত গুণগুণাই দিলোঁ। জুবিন দাৰ আত্মাই চিৰশান্তি লাভ কৰক, তেওঁ য'তেই আছে ভালে থাকক, তেওঁ অমৰ হওক। জয় জুবিন দা, জয় জুবিন দা, জয় জুবিন দা, জয় জুবিন দা।